মই কৈছিলোঁ যে পাৰ্ট টু লগ পাম, এতিয়া এয়াই পাৰ্ট টু। আৰু আহক আমি পাৰ্ট টুটো আৰম্ভ কৰোঁ। আৰু পাৰ্ট টুত আমি শিকিম গ আৰু ঘ যোগ। তো আহক গ আৰু ঘ যোগ আৰম্ভ কৰোঁ। তেতিয়া দ যোগ ঘ হবা দৈ গয়া ঘ, তেতিয়া দ যোগ গ হবা দৈ গয়া গ, ল যোগ গ হবা লৈ গয়া গ। গ আখৰৰ লগত যোগ হোৱা শব্দবোৰ অনুচাৰি ব্যৱহাৰ কৰা হয়। উগ যোগ গ হবাৰ উগ গয়া গ। আমি এনেকুৱাও লিখিব পাওঁ, দতিয়া হ গগয়া গত ইঘৈকাৰ, দতিয়া ত হগীত, তাৰপিছত এনেকুৱাও দতিয়া হ অনুচাৰ গদিঘৈকাৰে গীত, দতিয়া ত হগীত। উগ যোগ ঘ হবাত উগ ঘয়া ঘ, দতিয়া হ যোগ ঘ হবাৰ উগ ঘয়া ঘ, দতিয়া হ উগ ঘয়া ঘ হংঘ, দতিয়া হ অনুচাৰ ঘ হংঘ। তেনেকা লিখিব পাৰোঁ। এতিয়া আমি শব্দ কেইটামান জানি, ব লৈ গয়া গত আকাৰ বলগা, খ লৈ গিয়াত গত আকাৰ ভলগা, খ তৰে ৰৈ গয়া গ খৰ্গ, গ অনুচাৰ গত আকাৰে গা গংগা, তেতিয়া স অনুচাৰ গ সংগ, ব অনুচাৰ গ বংগ, তেতিয়া তালবীয়া সত ঋকাৰে শ্ৰী অনুচাৰ গ শৃংগ, তেতিয়া তত হুচুকাৰে টু অনুচাৰ গ তুংগ, তাৰপিছত তেতিয়া স অনুচাৰ ঘ সংঘ, ল অনুচাৰ ঘ দতিয়া দ লংঘন, প দতিয়া ত অনুচাৰ গ পতংগ, ব অনুচাৰ গ ল মংগল, হুচ দতিয়া দ এয়া কি আছিল, দতিয়া দ যোগ গ গ হবা দৈ গয়া গ, হুচ দৈ গা গ দীঘিকাৰে গি ৰ মধুৰীয়া ন গি ৰ, তাৰপিছত হুচ দৈ ঘয়া ঘট আকাৰে ঘা, তাৰপিছত মধুৰীয়া ত আৰু দতিয়া দ উৎসাত তত, হুচ হুচ ল অনুচাৰ ঘ দতিয়া দ উলংঘন, অ অনুচাৰ গ দীঘিকাৰে গি কটকাৰে কাৰ অংগীকাৰ। আমাৰ ঘৰৰ ওচৰত এটা সংঘ আছে, তাত বহুতো মানুহ লগ হয়। সংঘৰ কিছুমান নিয়ম আছে, সেই নিয়ম কোনেও উলংঘা নকৰে। তাত সংগীতৰ শিক্ষা দিয়ে, সদায় সৎ সংগৰ লগত থাকিবা। ভলগা ইউৰোপৰ এখন দীঘল নদী আৰু পৃথিৱীৰ দীঘল নদী হয় নীল, যিটো আফ্ৰিকাত আছে। হিমালয়ৰ শৃংগ বৰফেৰে আবৃত, শৃংগ মানে পৰ্বতৰ ওখ যোগাভাগ, শৃংগ মানে পৰ্বতৰ ওখ যোগাভাগ। বলগা, বলগা হৰিত বৰফত থাকে। কাজিৰঙাত এটা খৰ্গৰ গড় আছে, আফ্ৰিকা মহাদেশৰ গড়ৰ খৰ্গ দুটা। তাৰপিছত আফ্ৰিকাৰ জংঘলত বহুতো ভয়ানক পোক পতংগ আছে। সাগৰ এবিধ সাগৰীয়া পানী, পৰিশ্ৰমেই উদগতিবোৰ, যেতিয়া আমি পৰিশ্ৰম কৰোঁ তেতিয়া আমি উদগতি পাম। এতিয়া বিচাৰিম শব্দ অৰ্থ। সংঘ লগ, কম্পেনিয়ন ইংলিছত অৰ্থ কম্পেনিয়ন, সংঘ প্ৰতিষ্ঠান ফেডাৰেশ্যন, উদগীৰণ ফুটি যোৱা এৰাপশ্যন, উদঘাটন মুকলি কৰা কাৰ্য ইনেগুৰেশ্যন, উলংঘন অৱজ্ঞা কৰা দিছবে, অংগীকাৰ পদ লোৱা প্ৰতিজ্ঞা এ প্ৰমিছ। আপোনালোকে এই ভিডিঅ'টো ভাল পালে যদি লাইক কৰিব, ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, পাৰ্ট ওৱান চোৱা নাই পাৰ্ট ওৱানটোকো চাই ল'ব। আৰু আকৌ আমি লগ পাম পাৰ্ট থ্ৰী।